জানক আপোনালোকৰ কাৰণে ঠাণ্ডা নে গৰম গাখীৰ বেছি লাভকাৰী হয় তাৰে বিষয়ে বন্ধু বান্ধৱীসকল আপোনালোকেতো জানেই গাখীৰ খোৱাটো স্বাস্থ্যৰ কাৰণে কিমান লাভকাৰী হয় আৰু কেলচিয়াম পটেছিয়াম আৰু ভিটামিন ডিৰ ভাল স্ৰোত হয় গাখীৰক লৈ কিছুমানৰ তত্বৰ ওচৰত আহি থাকে কিছুমানৰ মতে গৰম গাখীৰ স্বাস্থ্যৰ কাৰণে লাভকাৰী হয় আৰু কিছুমানৰ কাৰণে ঠাণ্ডা গাখীৰ কিন্তু কিছুমান মানুহে ঠাণ্ডা বা গৰম তেওঁলোকৰ টেষ্টৰ ওপৰত গুৰুত্ব দিয়ে হয়নে নহয় মই কৈ দিওঁ কিছুমান ক্ষেত্ৰত ঠাণ্ডা গাখীৰ লাভকাৰী হয় আৰু কিছুমান ক্ষেত্ৰত গৰম গাখীৰ আজি মই এই ভিডিঅ'টিত জানিম আপোনালোকৰ স্বাস্থ্য অনুসাৰে ঠাণ্ডা গাখীৰ লাভকাৰী নে গৰম গাখীৰ আহক তেন্তে বেছি দেৰি নকৰি ভিডিঅ'টি আমি আৰম্ভ কৰোঁ আৰু জানো কোন কোন স্থিতিত গৰম গাখীৰ খাব লাগে এই স্থিতিত খাব লাগে গৰম গাখীৰ আপোনালোকৰ যদি হজম শক্তি কম তেন্তে আপোনালোকে গৰম গাখীৰ খাব লাগে যদি আপোনালোকৰ লেকটছ হজম নহয় তেন্তে আপোনালোকে ঠাণ্ডা গাখীৰ খোৱাৰ পৰা বাচি থাকিব লাগে গৰম গাখীৰে ভাল স্বাস্থ্য দিয়াৰ লগতে ভাল টোপনিও দিয়ে যদি গৰম গাখীৰ খোৱা যায় তেন্তে স্বাস্থ্য ভাল হয় লগতে টোপনিও ভাল আহে আপোনালোকৰ যদি অন্য সমস্যা আছে তেন্তে ৰাতি বিচনাত যোৱাৰ আগতে এগিলাচ গৰম গাখীৰ খাব চাব আপোনালোকৰ ভাল টোপনি আহিব যদি আপোনালোকৰ এচিডিটিৰ সমস্যা আছে তেন্তে আপোনালোকে গৰম গাখীৰ নাখাব ঠাণ্ডা গাখীৰ এচিডিটিৰ সমস্যাত আৰাম দিয়ে খানা খোৱাৰ পিছত ঠাণ্ডা গাখীৰ খালে এচিড উৎপাদন শেষ হৈ যায় আৰু এচিডিটিত আৰাম পোৱা যায় আকৌ ঠাণ্ডা গাখীৰ খালে আপোনালোকৰ শৰীৰত পানীৰ কমিও নহয় ৰাতিপুৱা ঠাণ্ডা গাখীৰ হোৱাটো স্বাস্থ্যৰ কাৰণে অতি লাভকাৰী হয় যদি যিসকলৰ কাঁহৰ সমস্যা আছে তেওঁলোকে কিন্তু ঠাণ্ডা গাখীৰৰ পৰা দূৰত থাকিব লাগে বা খাব নালাগে আশা কৰোঁ বন্ধু বান্ধৱীসকল আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিল যদি ভাল লাগিল তেন্তে এটা লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব ধন্যবাদ